কোমোৰাই দি ব্ৰইলাৰ মাংস খাই পোৱা নাছিলোঁ, সেয়েহে আজি বনাম বুলি ভাবিছোঁ। এয়া মাংসখিনি ভাজি দি দিলোঁ, হালধি নিমখ দি দিলোঁ। তাৰপিছতে আকৌ মই আদা নহৰুখিনি বুটি কেনে দি দিলোঁ। বেলেগ মছলা নিদিওঁ, মানে মছলা খালে খুবেই গেষ্টিক হয়, সেইকাৰণে অকল আদা নহৰু পিঁয়াজখিনিয়ে দি দিলোঁ। তাৰপিছত ভাজি লৈ কেনে ঢাকনটো মাৰি পানী দি দিলোঁ। পানী দিয়াৰ পাছত আকৌ মই ঢাকন মাৰি দি দিলোঁ, মানে ঢাকন মাৰাটো দেখাওৱা নাই দেই। এয়া আমাৰ মাংস হৈ গ'ল। মাংস হোৱা কৰি কেনে আকৌ মই মেচা টেঙা টক বনালোঁ। মানে মেচা টেঙা টক খাবলৈ বহুতে ভাল লাগে। এয়া টকখিনি বনাই লৈ ল'লোঁ, নহৰু ফালি দিছোঁ, জলকীয়া ফালি দিছোঁ, হালধি নিমখ দি দিছোঁ। এয়া আমাৰ টেঙাও হৈ গ'ল। টেঙাখিনি হোৱা কৰি কিনে আকৌ আমাৰ খানা ৰেডি হৈ গ'ল দেই। আজি কলপাতত ভাত খাবলৈ মন গ'ল, সেয়েহে খালোঁ। বাৰু আজিলৈ এৰিছোঁ, বাই।